খবৰ দেশত হুৰা হুৰে বৃদ্ধি পাইছে কোভিডৰ দ্বাৰা আক্ৰান্ত ৰোগীৰ সংখ্যা। বিগত 24 ঘণ্টাত 21 জন কোভিড আক্ৰান্তৰ মৃত্যু হোৱাৰ খবৰ লাভ কৰিব পৰা গৈছে। আমাৰ ৰাজ্য অসমতো এজন যুৱক বা এজন কিশোৰ কোভিডৰ দ্বাৰা আক্ৰান্ত হৈছে বুলি জানিব পৰা গৈছে। এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো, বিগ ব্ৰেকিং নিউজ। দেশত দ্ৰুতগতিত বৃদ্ধি পাইছে কোভিডৰ দ্বাৰা আক্ৰান্ত ৰোগীৰ সংখ্যা। এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ, হুৰা হুৰে বৃদ্ধি পাইছে কোভিডৰ দ্বাৰা আক্ৰান্ত ৰোগীৰ সংখ্যা। বিগত 24 ঘণ্টাত 5,676 গৰাকী লোক আক্ৰান্ত হৈছে কোভিডত। পুনৰ কৈছে, 24 ঘণ্টাত 5,676 গৰাকী লোক আক্ৰান্ত হৈছে কোভিডৰ দ্বাৰা, মৃত্যু হৈছে 21 জন কৰোণাত আক্ৰান্ত লোকৰ। পুনৰ কৈছোঁ, বিগত 24 ঘণ্টাত 21 জন কৰোণাৰ দ্বাৰা আক্ৰান্ত ৰোগীৰ মৃত্যু হৈছে। দ্ৰুতগতিত বৃদ্ধি পোৱা কোভিডক লৈ স্বাস্থ্য মন্ত্ৰালয়ে জাৰি কৰিছে নীতি নিৰ্দেশনা। যিকোনো মুহূৰ্ততে হয়তো আমাৰ ৰাজ্য অসমতো আহিব পাৰে কোভিডক লৈ SOP। বিহু অহাৰ লগে লগে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কোভিডে দেশৰ ভিন্ন প্ৰান্তত। বয়সস্থ লোক, ৰোগী, ৰোগীৰ আত্মীয়, হাস্পতালৰ কৰ্মচাৰী সকলোৰে বাবে বিভিন্ন ধৰণৰ নীতি নিয়ম বান্ধি দিছে। স্বাস্থ্যকৰ্মী, চিকিৎসক সকলোৱে এতিয়াৰ পৰা পৰিধান কৰিব লাগিব মাস্ক। অৰ্থাৎ হস্পিটেলত মাস্ক পৰিধান কৰিবই লাগিব। মাস্ক পৰিধান কৰাটো এক প্ৰকাৰ নিয়ম কৰি দিয়া হৈছে। সমগ্ৰ দেশতে চলি আছে কোভিডক লৈ মক ড্ৰিল। কোভিডক লৈ মক ড্ৰিল চলি থকাৰ সময়তে বিগত 24 ঘণ্টাত 21 জনৰ মৃত্যু হৈছে কৰোণাৰ দ্বাৰা আক্ৰান্ত হৈ। সমগ্ৰ উত্তৰ পূব এছিয়াৰ ভিতৰত ভাৰতত দ্ৰুতগতিত সংক্ৰমিত হৈছে কোভিড। আমি আপোনালোকক জনাই আছোঁ, যিটো সময়ত ভাৰতবৰ্ষৰ জনসংখ্যা পৃথিৱীৰ আটাইতকৈ বেছি হিচাপত গম পোৱা হৈছে, অৰ্থাৎ ভাৰত এতিয়া পৃথিৱীৰ আটাইতকৈ বেছি জনবসতি থকা দেশ হৈছে। সেইটো সময়তে এতিয়া কোভিডৰ দ্বাৰাও আক্ৰান্ত হৈছে ভাৰতত ইজনৰ পিছত সিজন লোক দেখিবলৈ পোৱা গৈছে। অতি দ্ৰুতগতিত সংক্ৰমণ হৈছে কোভিড। ৰাজ্যসমূহ সতৰ্ক কৰি দিছে যিকোনো পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিব পৰাকৈ প্ৰস্তুতি সম্পূৰ্ণ ৰাখিবলৈ নিৰ্দেশ প্ৰদান কৰা হৈছে। কোভিডৰ পৰিস্থিতি মোকাবিলা কৰিবৰ বাবে প্ৰতিখন ৰাজ্যক সাজু হৈ থাকিব দিয়া হৈছে দেশত, কাৰণ দ্ৰুতগতিত বৃদ্ধি পাইছে কোভিড আক্ৰান্ত ৰোগীৰ সংখ্যা। হুৰা হুৰে বাঢ়িছে কোভিড আক্ৰান্ত ৰোগীৰ সংখ্যা। বিগত 24 ঘণ্টাত 5,676 গৰাকী লোক আক্ৰান্ত হৈছে কোভিডৰ দ্বাৰা, আৰু কোভিডৰ দ্বাৰা বিগত 24 ঘণ্টাত আক্ৰান্ত হোৱা 21 জনৰ মৃত্যু হৈছে। 21 জন কৰোণাত আক্ৰান্ত লোকৰ মৃত্যু হোৱাৰ খবৰে এতিয়া সমগ্ৰ দেশক, জনতাক উদ্বিগ্ন কৰি তুলিছে। স্বাস্থ্যকৰ্মী, চিকিৎসক সকলোকে এতিয়া পৰিধান কৰিবলৈ কোৱা হৈছে মাস্ক। ৰোগী, ৰোগীৰ আত্মীয় সকলোৱে যাতে হাস্পতাললৈ আহিলে মাস্ক পৰিধান কৰি আহে তাৰ বাবে গুৰুত্ব প্ৰদান কৰিব দিয়া হৈছে। সমগ্ৰ উত্তৰ পূব এছিয়াৰ ভিতৰত ভাৰতত দ্ৰুতগতিত সংক্ৰমণ হৈছে কোভিডৰ। হটস্পট চিনাক্ত কৰাৰ লগতে কেন্দ্ৰীয় চৰকাৰে এক প্ৰকাৰ নিৰ্দেশ দিছে, ৰাজ্যসমূহক সতৰ্ক হৈ থাকিবলৈ নিৰ্দেশ কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ। যিকোনো পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবৰ বাবে হাস্পতালসমূহকো সাজু হৈ থাকিবলৈ নিৰ্দেশ প্ৰদান কৰিছে, কাৰণ দেশত দ্ৰুতগতিত বৃদ্ধি পাইছে কোভিডৰ দ্বাৰা আক্ৰান্ত ৰোগীৰ সংখ্যা। ইফালে আমাৰ অসমতো এজনৰ দেহত ধৰা পৰিছে কোভিড। ডিমৌৰ এজন কিশোৰৰ গাত ধৰা পৰিছে কোভিড। ডিমৌৰ কিশোৰজন কিছুদিন ধৰি জ্বৰত আক্ৰান্ত হৈ আছিল, হাস্পতাললৈ লৈ অহা হৈছিল। ৰেপিড এণ্টিজেন টেষ্ট কৰাৰ সময়তে কিশোৰজনৰ দেহত ধৰা পৰে কোভিড, আৰু লগে লগে কিশোৰজনক হোম আইচলেশ্যনত ৰখা হৈছে বুলি জানিব পৰা গৈছে।